হা গাইছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মোৰ নদিনী ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ সকলো ঠিকে আছে মই ঠিকে আছোঁ ত' গাইজ মানে আজি ভিডিঅ'টো একো ইষ্টান চিষ্টান নাহে ত' এইফালে দেখিব পাইছে পথাৰ মাজত আহিলে পেলাই আপোনালোকৰ আগত ইম্পৰ্টেণ্ট কথা কেইটামান আছে শ্বেয়াৰ কৰিব আহিছোঁ যিবিলাকে ভাবি আহিছে মানে আজি ইষ্টান ভিডিঅ' আহিছে বুলি আজি ইষ্টান ভিডিঅ' অহা নাই যদি আপোনালোকে অকল ইষ্টান ভিডিঅ' ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো স্কিপ কৰি দিয়ক মোৰ মানে পাৰ্চনেলি কেইটামান ইম্পৰ্টেণ্ট কথা আছে আপোনালোকৰ আগত শ্বেয়াৰ নকৰিলে নহয় ত' গাইজ মোৰ বাইকখনৰ কেচটো মানে মোৰ যিটো কেছ আছিলে বাইক স্থানৰ এই কেচটো মানে ট্ৰেফিক এছ আই এজনে লৈছিলে তো এছ আই এজনক মানে বাইকখন লৈ যোৱা চালান তালানটো মই দিলোঁৱে তো বাইকখন লৈ যোৱা ছাব্বিছ দিনমানৰ পাছত মই সুধিব গৈছিলোঁ মুক্তি আৰু মই দুয়োটাই গৈছিলোঁ থানালৈকে তো এদিনে নহয় কেইবাদিনো গৈছোঁ তো লগ নাপাওঁ ছাৰক কিন্তু মই দুদিনমান ডাইৰেক্ট লগ পাইছোঁ ছাৰক সুধোঁ যে ছাৰ বাইকখনতো এতিয়া কি হ'ব বাইকখন পাম নে নাপাম ছাৰজনক মই সুধিলোঁ তাৰপিছত ক'লে যে মানুহ মই ফাৰ্ষ্ট থানা সোমাইছোঁ থানাৰ পৰা তাৰমানে ডাইৰেক্ট গে'টৰ পৰা সোমাইছোঁ এনাখন মানে ছাৰ আছে যিজন ছাৰে মোক কেছটো লৈছে তো মই থানাৰ পৰা মানে এনেকৈ সোমাই গৈছোঁহে সি ছাৰে মানে দূৰৰ পৰা দেখি পেলাই কৈছে যে বাইক লাগে নোলোৱা হয় ছাৰ বাইকখন লাগিছিলে ত' আজি বহুত দিন হৈ গ'ল বোলো তাৰপিছত কৈছে বাইক চাইকি নাপাওঁ যাহ বাইকখন মানে তেনেকুৱাকৈ কৰি দিলে ত' তাৰপিছত মই ভালকৈ সুধিব বহুত চেষ্টা কৰিলোঁ ছাৰ বাইকখন কেতিয়া পাম অঁ বাইকৰ কথা মই নাজানোৱে যিজন অচিয়ে মোৰ চৰি যিজন এছ আই মোৰ কেচটো লৈছে মই যদি আকৌ মই যাই পেলাই যদি সোধো গৈ ছাৰজনক বোলে বাইকখন কেতিয়া পাম মই নাজানো বুলি কয় মই এতিয়া কি কৰিম বাইকখন মানে মোৰ বেছি মৰমৰ বাইক আৰু মই বাইকখন নোহোৱা কাৰণে কিমান শাস্তি হৈছে মই জানো খাওঁতকৈ বাইক এখন লওঁ বুলি ক'লেও কিন্তু ল'ব নোৱাৰি যিমান পইচা থাকক বা নাথাকক কিন্তু খাওঁতকৈ লওঁ বুলি ক'লে বস্তু এটা ল'ব নোৱাৰি মই মানে থানাত গ'লে যিহেতু কথাই নুশুনে মানে মোৰ কথা পুলিচে যেতিয়া নুশুনে মানে কি ক'ব বিচাৰিছোঁ কি নাই মানে তেনেকৈ ইমান নুশুনে কথাবিলাক মানে ত' সেইটো কাৰণে মই লগালোঁ এজন উকিলক বাইকখন লগ উলিয়াবৰ কাৰণে তো এজন নহয় এজনী তো উকিলজনীৰ লগত মই কণ্টেক্ট কৰিলোঁ বাইকখন উলিয়াব লাগিব বুলি তাৰপিছত ফাৰ্ষ্ট ফাৰ্ষ্টতে মোৰ মানে সোধা নহ'লে বাইকখন উলিয়াই দিয়া বিনিময়ত কি দিব লাগিব এজন এজনী উকিলক ত' মই যিজনীৰ কথা কৈছোঁ এজন উক এজনী উকিলৰহে কথা কৈছোঁ মই চব উকীলৰ কথা কোৱা নাই ত' তাৰপিছতে একো নক'লে তাৰপিছত প্ৰায় বিছদিনমান গ'ল উকিলজনীয়ে মানে একোৱে নকৰিলে বিছ দিনত প্ৰায় দুই এটা ফোন কৰিছে মানে উকিলৰ সেইখিনি চিনাকি থাকে এছ পি অফিচ কিবা ডি চি অফিচৰ লগত কেছটো ধৰক ফোনতে মানে মই জনাত ফোনতে মানে কণ্টেক্ট কৰি কেছটো কেনেকুৱা ধৰণৰ গম পাই ল'লে তাৰপিছত গম পালে যে জি পি সিঙৰ কেছ সেইটো ওপৰৰ পৰা অহা ডাঙৰ ডাঙৰ তাৰপিছতে মানে মই বিছদিনমানৰ পিছত উকিলজনীক খবৰ ল'লোঁ বাইদেউ আজিলৈকেচোন একোৱেই নহ'ল তাৰপিছত কৈছে যে তুমি খৰচ পাতি এটা নিদিলে কেনেকৈ হ'ব বাৰু ঠিক আছে মই মানিছোঁ খৰচ পাতি লাগিবই চবেই নিজৰ কামখিনি কৰিব লগা হ'লেতো কিবা এটা খৰচ দিবই লাগিব তাৰপিছত কিমান কি দিব লাগিব সুধিলোঁ বাইকৰ যিটো ৰিচিপ্ট আছিলে মোৰ ফাইন কটা ৰিচিপ্টটো ত' ফাইন কটা ৰিচিপ্টটো তাৰমানে প্ৰায় সাত হাজাৰ টকা ফাইন কাটা আছিলে আপোনালোকৰ ভিডিঅ'টোত দেখাই দিছিলোঁ এই সাত হাজাৰ টকা যিটো ফাইন কটা ৰিচিপ্ট মোৰ তাত দিছিলে ৰিচিপ্টটো দি দিলোঁ মই উকিলজনীৰ হাতত তো ক'লে যে ৰিচিপ্ট আছে নেকি ফাইন কাটাৰ ৰিচিপ্টটো আছে মই বোলো আছে এইটো মোক দিয়া বিছ দিনমানো আগতে দি থৈ আহিলোঁ তাৰপিছত উকিল উকিলজনী তাতে মানে হেৰি মোৰ ফাইন কাটাৰ ৰিচিপ্টটো থাকিলে তাৰপিছত বিছ দিনৰ পিছলৈকে যেতিয়া একোৱেই কাম কৰা নাই একৈছ নম্বৰ দিনাখন মই ফোন কৰিলোঁ বাইদেউ কিবা হৈছেনে কেছটো তাৰপিছত ক'লে যে একোৱেই হোৱা নাই তাৰপিছত উকিলজনীয়ে কৈছে যে অৰ্ডাৰ পঠাবহে লাগিব এতিয়া তাৰপিছত মই গৈছোঁ মই যাই লৈ পেলাই কাগজ কেইষমা আনি দিছোঁ কিবা কিবি উকিলৰ কাম আৰু এইবিলাক কাগজ কেইখন আনি দিছোঁ মানে ধৰক এছ পি অফিচলৈকে পঠাব কাগজ তো তেতিয়াহে পঠাব বিছ দিনে মানে একোৱে নকৰিলে মোৰ কাৰণে তো তাৰপিছতে তাৰমানে পইচা বিচাৰিছে মোক দহ হেজাৰ টকা কি কাৰণত দিব লাগে দহ হেজাৰ টকা উলিয়াই বাইকখন উলিয়াই দিয়াৰ নামত কি দহ হেজাৰ টকা দিব লাগে থানাইতো সেইটো পইচা নলয় থানাক অলৰেডি থানাই অলৰেডি ফাইন ল'লেই মোৰ পৰা তো উকিলনেহে খাব অকল পইচাটো মই অকলে দহ হেজাৰ টকা দিব নোৱাৰিম ত' মই বাইকে নালাগে মোক দহ হাজাৰ টকীয়া দহ হাজাৰ টকা দিয়াকৈ মোক বাইকখন নালাগে মই ক'লোঁ উকিলজনী তাৰপিছত ক'লোঁ তাৰমানে মই বোলো দহ হাজাৰ টকা যদি আপোনাক দিব লাগে তেতিয়াহ'লে মই বাইকখন উলিয়াওঁ মই যিদিনাখন সোমাইছিলোঁ থানাত সেইদিনাখনে গ'ল দহ হাজাৰ টকা এতিয়া যদি দহ হাজাৰ টকা দিব লাগে তো মই ইমান পইচা দিবও ন বোলো বাইকখন উলিয়াব নালাগে যদিহে বোলো পাঁচ হাজাৰ টকাত বোলো অতি বেছি পাঁচ হাজাৰ টকা বোলো আপোনাক দিম উকিলজনীক কৈছোঁ পাঁচ হাজাৰ টকা দিম পাঁচ হাজাৰ টকাত যদি বাইকখন উলিয়াই দিব পাৰে তেতিয়াহ'লে উলিয়াওক মই পাঁচ হাজাৰ টকাৰ লগৰ লগত দি দিম কাৰণ উকিলৰ খচ এটা আছে সেইটো ঘোঁচ নহয় সেইটো উকিলৰ খচ আছে খৰচটো দিবই লাগিব তো গাইজ তাৰপিছত ক'লে যে মই উলিয়াব নোৱাৰিম পাঁচ হাজাৰ টকাত বাইকখন মই বোলো ঠিক আছে বাইকখন উলিয়াৰ নামততো উকিলজনীয়ে একোৱে নকৰিলে দুই এটামান ফোন কৰিছে বাইকখনৰ কেছটো কেনেকুৱা থানালৈ ধৰক সম্ভৱ ফোন কৰিছে বোলে এনেকুৱা তেনেকুৱা ল'ৰা এটা কেছটো কেনেকুৱা ধৰণৰ ফুল ডিটেইলছটো লৈ লৈছে তাৰমানে তাৰপিছত মোক কৈছে যে জি পি সিঙৰ কেছ মই বোলো অঁ জি পি সিঙৰ কেছ তেনেকুৱাকেইটা মানে উকিলজনীয়ে অকণমান খবৰ এটা ল'লে তাৰপিছত কিন্তু কাগজ পাতি একো পঠিয়াই নাই কিন্তু উকিলৰ ইমানো পোৱা নহয় যে এটা ফোন কৰিলে বাইকখন উলিয়াই দি দিব উকিলে মানে নিজৰ প্ৰচেছৰ মতে যাব লাগিব তেতিয়াহে উলিয়াই দিব নিজৰ প্ৰচেছত নগ'লে তাৰপিছত মই খবৰ লৈছোঁ যে দহ হাজাৰ টকা বিচাৰিছে মই বোলো দহ হেজাৰ টকা মই দিব নোৱাৰিম তো বোলো আপুনি কেছটো ল'ব নালাগে ৰিচিপ্টটো দিয়ক মই বেলেগ মানুহৰ হাতত নাই মই বাইকখন উলিয়াম দহ হেজাৰ টকা মই দিব নোৱাৰোঁ তো তাৰপিছত বিছ দিন থচোৱাৰ পিছত ত' তাৰপিছত ক'লে যে বাৰু ঠিক আছে তুমি কেছটো লৈ যোৱা কিন্তু মই যে ইমান দিন ঘূৰিলোঁ ঘূৰা বিনিময়ত মোক দুহেজাৰ টকা লাগিব তেতিয়াহে ৰিচিপ্টটো মই তোমাক দিম ক'লো হয় নেকি মোৰ কাৰণে মই যে দুহেজাৰ টকা আপোনাক দিব লাগে মই কাম কিখিনি কৰিলে আপুনি বাইকখনতো মই নাপালোৱেই কৈছে যে মই বহুত খবৰ চবৰ লৈছোঁ থানাত কাগজ পঠাইছোঁ কিবা পঠাইছোঁ কোনোখন কাগজ পঠালে কাগজ এতিয়া মই অহাৰ লগতহে লিখিছে মই মই যাই পিনে মানে মোৰ ড্ৰাইভিং লাইচেঞ্চ গাড়ী কাগজ পাতি গোটেইখিনি মই সেইদিনাখন লৈ গৈছোঁ লৈ যোৱাৰ পিছত কাগজ লিখিবহে ওলাইছে সেইখিনি সময়ত মই পইচা বেছি কাৰণে নালাগে বুলিও ক'লোঁ তাৰপিছত বিচাৰিছে দুহেজাৰ টকা বোলো ঠিক আছে মোৰ ফটো মাহ হৈ আছে ফাইন কাটা ৰিচিপ্টখন মোবাইলত তো এই অৰিজিনেলখন লৈ লওঁ বোলো মই তেওঁ দুহেজাৰ টকা দিব নোৱাৰোঁ কামটো ভাল কৰিলোঁ নে বেয়া কৰিলোঁ নে উকিলজনক ইনচাল্ট কৰা হ'ল আপোনালোকে কমেণ্ট বক্সত মতামতটো জনাব তো দুহেজাৰ টকা বিনা কাৰণত বিচাৰিছে মানে কাম একোৱে নিখিজে মোৰ মই ক'লোঁ যে ৰিচিপ্টোকে ভাজি খাওঁ কিবা আকৌ কৰি থাক মই দুহেজাৰ টকা দিব নোৱাৰোঁ অকণমান বেয়াকৈ কৈছোঁ তো ভাল কৈছোঁ নে বেয়া কৈছোঁ কমেণ্ট বক্সত মতামতটো জনাব মানে এক ত্ৰিছ দিন হ'ল মোৰ বাইকখন যোৱা মাহৰ সোতৰ তাৰিখে লৈ গৈছে আজি হ'ল ওঠৰ তাৰিখ ত' ওঠৰ তাৰিখে আজি এইটো ভিডিঅ' বনাই আছোঁ তো আজি একত্ৰিছ দিন হৈ গ'ল বাইকখন পূৰা থানাতে পৰি আছে ৰ'দ বৰষুণ যিমান নহওক মোৰ বাইকখন অলপ কম দামী হ'ব পাৰে মানে মই যিমানখিনি মই বাইকখনক ভাল পাওঁ এখন মানে মই মোৰ নিজৰ বাইকখনৰ কথা চবেই নিজে জানে মানে এতিয়া বাইকখন মানে মই বেলেগ এখন ল'ব পাৰোঁ তথাপিও মানে মোৰ সেইখন বাইকৰ লগৰ সেইখন বাইকৰ কাৰণে মানে আপোনালোকৰ আগত মই চিনাকি হৈছিলোঁ ত' বাইকখন মানে তেনেকৈ থানাত ৰ'দে বৰষুণে মানে কিমান কাঢ়া কাৰা ৰ'দ দি আছে এতিয়া বৰ্তমান বাজি গ'ল ছটা দহ তো ছটা দহলৈকে এতিয়ালৈকে এনেকুৱা তীব্ৰ ৰ'দ দি আছে পিছৰ ফালে দেখিব পাইছে আপোনালোকে তো সাতটা বজালৈকে আওকেই মানৰ পিছত ৰ'দ দিব তো বাইকখন মানে তেনেকৈ পৰি থকাটো মোৰ মানে একে অকণমানো সহ্য হোৱা নাই কিবা কিবি লাগি গৈছে মানে তেতিয়া মানে মোৰ বাইকখন এৰি দিব একেবাৰে ইচ্ছা যোৱা নাই মানে ড্ৰাইভিং লাইচেঞ্চখনে নালাগে লগা হয় মই অৰুণাচল বা অসমৰ অসমৰ পৰাই লাইচেঞ্চ কেতিয়াও উলিয়াব নোৱাৰোঁ কাৰণ চি চিজ কৰিছে ত' অসমৰ লাইচেঞ্চ নোলিয়াও লগা হয় অৰুণাচলৰ লাইচেঞ্চ উলিয়াই ল'ম কিন্তু মোৰ বাইকখন লাগিছিলে বাইকখন মই নিবিকো নকৰোঁ মানে এখন মানে মোৰ বিৰাট মৰমৰ বাইক ত' এতিয়া কি ব্যৱস্থা দি উলিয়া যায় ঠিক নাই ৰং চঙে এৰাই যাবগৈ এতিয়া যিমান ৰ'দ বৰষুণ দিব ধৰিছে তোক এইখিনিতে গুড নিউজ এটা আছে তাৰমানে ত' আৰ চি থ্ৰী নাইণ্টি এখন পাইছোঁ আঠ হাজাৰমান ৰানিঙৰ বাইকখনৰ অকণমান দামটোত অকণমান খেলি মেলি লাগি আছে ত' বাইকখনৰ দাম লাগে মানে দুই লাখ দহ হাজাৰমান লাগে আঠ হাজাৰমান ৰানিং হৈছে মই কৈ আছোঁ যে ওৱান এইট্টি মানত হ'লে লগতে বাই কৰিব পাৰিম মানে ল'ব পাৰিম তো এতিয়া তাকে অকণমান হেৰি হৈ আছে কিন্তু গুড নিউজ কেতিয়ালৈকে আহি যায় আপোনালোকৰ আগত ঠিক নাই একদম পূৰা মাফিয়া বাইক আহি আছে আৰ চি থ্ৰী নাইণ্টি গুড নিউজ টু এইটোৱে আছিলে বহুতকেইটা দুখৰ কথা ক'লোঁ বাৰু কিন্তু গুড নিউজ আহি আছে এতিয়া সেন্দাও হৈছে টু গাইছ আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি নিশ্চয় জনাব পুনৰ নতুন টি ভিডিঅ'ৰ সৈতে লগ পোৱা প্ৰতিশ্ৰুতি আজিলৈ লৈ গাইছ বাই বাই